অসমত প্ৰথমবাৰ লৈ এনেকুৱা দৃশ্য দেখিবলৈ পাব যেটো দৃশ্য কোনেও আগতে দেখা নাছিল আৰু ভৱিষ্যতে হয়তো নেদেখিব সেই দৃশ্যটো আমি আপোনালোকক দেখুৱাব বিচাৰিছো ব্ৰহ্মপুত্ৰৰ মাজত প্ৰথমবাৰ লৈ নামাজ পঢ়িছে ইছলাম ধৰ্মালম্বী লোকে এক্সক্লুসিভ দৃশ্য প্ৰথমবাৰ লৈ নামাজ পঢ়িছে উল্লেখ যে ব্ৰহ্মপুত্ৰৰ ডিএনএ দৰে যাওঁতে নিৰ্বাচনৰ ভোট গ্ৰহণৰ বাবে যাওঁতে পুলিং প্ৰিজাইডিং বিষয়াই ইছলাম ধৰ্মালম্বী লোকে প্ৰথমবাৰ লৈ এনেদৰে নামাজ পঢ়িলে ব্ৰহ্মপুত্ৰৰ মাজত এনেদৰে নামাজ পঢ়িছে বিশাল ব্ৰহ্মপুত্ৰৰ মাজত নামাজ পঢ়িছে সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো বিশাল ব্ৰহ্মপুত্ৰৰ মাজত এনেদৰে নামাজ পঢ়িলে ইছলাম ধৰ্মালম্বী লোকে ইতিমধ্যে নিৰ্বাচনৰ বাবে ভোট গ্ৰহণৰ বাবে পুলিং প্ৰিজাইডিং বিষয়াসকল ৰাওনা হৈছে আৰু ব্ৰহ্মপুত্ৰৰ মাজেৰে যিটো সময়ত যাবলগীয়া হৈছিল প্ৰতিকূল পৰিস্থিতিৰ বাবে এনেদৰে ব্ৰহ্মপুত্ৰৰ মাজত নাৱত উঠি নামাজ পঢ়িলে ইছলাম ধৰ্মাৱলম্বী লোকে এই দৃশ্যাংশ আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ আৰু নামাজ পঢ়াৰ দৃশ্য দেখুৱাইছোঁ এনেদৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলে নামাজ পঢ়িলে আৰু বিশাল ব্ৰহ্মপুত্ৰ সাক্ষী কৰি নামাজ পঢ়ি আগবাঢ়িছে নিজৰ গন্তব্যস্থানলৈ এয়া হৈছে অসম আৰু অসমত ইছলাম ধৰ্মাৱলম্বী লোকসকলে এনেদৰে ব্ৰহ্মপুত্ৰৰ মাজত নামাজ পঢ়িলে প্ৰথমবাৰৰ বাবে নাৱত নামাজ পঢ়িছে আৰু যিটো দৃশ্যক লৈ ইতিমধ্যে চৰ্চা হৈছে সকলোতে আৰু এই দৃশ্যই বিশেষভাৱে প্ৰশংসাও লাভ কৰিছে উল্লেখ যে ব্ৰহ্মপুত্ৰৰ মাজত এনেদৰে নামাজ পঢ়ি নিজৰ গন্তব্যস্থানলৈ গৈছে অৰ্থাৎ ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ ৰাওনা হৈছে চৰ অঞ্চলৰ ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে এইসকল লোক ইছলাম ধৰ্মাৱলম্বী লোকসকলে এনেদৰে ব্ৰহ্মপুত্ৰৰ মাজত নামাজ পঢ়াৰ এই দৃশ্যই আকৰ্ষিত কৰিছে সকলোকে এই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ ব্ৰহ্মপুত্ৰৰ মাজত নামাজ পঢ়াৰ সেই দৃশ্য ইতিমধ্যে পুলিং প্ৰিজাইডিং বিষয়াসকল ৰাওনা হৈছে গন্তব্যস্থানলৈ কাইলৈ ভোটগ্ৰহণ কিন্তু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে এই দৃশ্য কাইলৈ ধুবুৰী লোকসভা সমষ্টিটো নিৰ্বাচন অনুষ্ঠিত হ'ব ভোটগ্ৰহণ হ'ব গতিকে সেই ভোটগ্ৰহণৰ পূৰ্বে গন্তব্যস্থানলৈ ভোটগ্ৰহণ কেন্দ্ৰলৈ যিটো সময়ত ৰাওনা হৈছে পুলিং প্ৰিজাইডিং বিষয়াসকল ৰাওনা হৈছে আৰু সেই মুহূৰ্তটোত ইছলাম ধৰ্মাৱলম্বী লোকসকলে কেনেদৰে নামাজ পঢ়িলে ব্ৰহ্মপুত্ৰৰ মাজত নাৱত উঠি সেই দৃশ্যটো আমি আপোনালোকক দেখুৱাইছোঁ আৰু এই দৃশ্যই চৰ্চা লাভ কৰিছে এই দৃশ্যই এতিয়া সকলোকে এই দৃশ্যই সকলোকে ইতিমধ্যে ভাবিবলৈ বাধ্য কৰিছে এক প্ৰকাৰ যে ইছলাম ধৰ্মাৱলম্বী লোকসকলে প্ৰতিকূল পৰিস্থিতিৰ মাজত কোনো হানি বিঘিনি নোহোৱাকৈ এনেদৰে ব্ৰহ্মপুত্ৰ অতিক্ৰম কৰি আগবাঢ়িব কেনেকৈ এনেদৰে বিশাল ব্ৰহ্মপুত্ৰৰ মাজত কেনেদৰে তেওঁলোক আগবাঢ়িব আৰু এই বিশাল ব্ৰহ্মপুত্ৰত কেনেদৰে আগবাঢ়িব গন্তব্যস্থানলৈ ধুবুৰী গন্তব্যস্থানলৈ কেনেদৰে যাব ইতিমধ্যে তাৰ পিছত তেওঁলোকে ব্ৰহ্মপুত্ৰত নাৱত উঠি এনেদৰে নামাজ পঢ়িছে এই সকলোকে ইছলাম ধৰ্মাৱলম্বী লোকসকলে নামাজ পঢ়িছে এই পুলিং প্ৰিজাইডিং বিষয়া তেওঁলোক আৰু পুলিং প্ৰিজাইডিং বিষয়া এনেদৰে প্ৰতিকূল পৰিস্থিতিৰ মাজত ব্ৰহ্মপুত্ৰত যিটো সময়ত নাও আগবাঢ়িছিল ব্ৰহ্মপুত্ৰৰ মাজেৰে যিটো সময়ত নাও আগবাঢ়িছিল মেচিন নাও আগবাঢ়িছিল সেই সময়ত তেওঁলোকে কোনো হানি বিঘিনি যাতে নহয় তাৰ বাবে এনেদৰে নামাজ পঢ়িলে আৰু এনেদৰে আল্লাৰ ওচৰত সেৱা কৰিলে আল্লাৰ ওচৰত প্ৰাৰ্থনা কৰিলে আৰু সকলো আগবাঢ়িছে এনেদৰে ব্ৰহ্মপুত্ৰৰ মাজেৰে সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ এয়া হৈছে আজিৰ দৃশ্য ভোটগ্ৰহণৰ বাবে আগবঢ়া পুলিং প্ৰিজাইডিং বিষয়াসকলে এনেদৰে নামাজ পঢ়িছে আৰু যিটো দৃশ্যই চৰ্চা লাভ কৰিছে ছ'চিয়েল মিডিয়াতো যিটো দৃশ্য দেখি হয়তো সকলোৱে গম পাইছে যে প্ৰথমবাৰ লৈ এনেদৰে ব্ৰহ্মপুত্ৰৰ মাজত নামাজ পঢ়িছে এইসকল লোকে নামাজ পঢ়িছে ইছলাম ধৰ্মাৱলম্বী লোকে আৰু কোনো যাতে হানি বিঘিনি নহয় তাৰ বাবে তেওঁলোকে আল্লাহৰ ওচৰত প্ৰাৰ্থনা কৰিছে